হাতিমুৰিয়া বাপক সুধিম কথাটো সঁচা নে মিছা। অভিযুক্ত মোক এটা কথা ক, এই কলিতা বাপে যিটো অভিযোগৰ কথা কৈছে মিছা বুলি, সেইটো সঁচা নে আমাৰ কেওঁত বাপে কোৱা কথাটোহে সঁচা? কোনেও নেদেখাকৈ আৰু মালিকেও গম নোপোৱাকৈ থেকা এডাল লগাই থৈছো। মালিকৰ যদি চকুত পৰে? পৰিলে কম আৰু যে সঘনাই ভূমিকম্প হ'ব ধৰিছে। বৰাণী আৰু ব্ৰহ্মণী যে সিহঁতে নহয় মোৰ লগত ইমান লাগি আছে, ডেমোটো দিবলগীয়া আছিল নহয়, কি কৰা? বৰ ভাল লাগিল পাই, ইমান ধুনীয়াকে চাফা কোনে কৰিলে? প্ৰায়ে ময়ে কৰোঁ, সিদিনা বোলে তৰায়ো চাফা কৰিলে। আৰু পুৱা গধূলি কোনে চাকি জ্বলাই আছে? মন নথকা নহয় অ, মন আছে, কিন্তু মন থাকিলে হ'ব কি, সময় নাই নহয়, ইমান ব্যস্ততা। এই কৰ্মব্যস্ততাই মহানগৰীৰ মানুহখিনিক যন্ত্ৰৰ নিচিনা কৰি পেলাইছে, বুজিছ? চা, গাঁৱততো আমি এনেকুৱা ধৰণৰ পৰিৱেশ এটাতে ডাঙৰ হৈছোঁ নহয়নে? বিয়াৰ পিছতে মই আহি প্ৰথমতে এইবিলাক নাম প্ৰসংগ কৰিছিলোঁ, বুজিছ? পুৱা গধূলি দুইবেলাই কৰিছিলোঁ, কিন্তু লাহে লাহে ল'ৰা ছোৱালীৰ ব্যস্ততা বাঢ়িলে, এওঁৰ ব্যস্ততা বাঢ়িলে, চব তল পৰিলে আৰু সেইবোৰ। জেঠাই, এতিয়া ভাল হৈছে, গাঁৱৰ সেই দিনবোৰ আকৌ ঘূৰি আহিছে। তাকেই অ, গাঁৱত যে এইটো সময়ত ইমান ভাল লাগে, ভাদ মাহৰ নাম, প্ৰত্যেকটো নামঘৰতে ভাগে ভাগে নাম হয়, গোটেই গাঁওখন একদম নামৰ ধ্বনিৰে মুখৰিত হৈ থাকে, কি যে এটা ধুনীয়া পৰিৱেশ। আচ্ছা কচোন, এই যে আমাৰ ইয়াত যে নাম পাতিব লাগে, ভাদ মাহত ভাওনা পাতিব লাগে, এই কথাটো কাৰ মূৰত বাৰু প্ৰথমতে খেলালে? নতুন ভাড়াতীয়াহাল যে আহিছে, সিহঁতেই জেঠুক ক'লে, ভাদ মাহত বোলে নামঘৰটো উকাকৈ পেলাই থৈছে, গতিকে ভাদ মাহৰ তিথিটো পাতিব লাগে। সঁচাকৈ সিহঁতিও চাকে আমাৰ নিচিনাকৈ গাঁৱৰ এখন ঘৰত ডাঙৰ হৈছে, সেইকাৰণে এই কথাটো ক'ব পাৰিছে। এই ল'ৰা ছোৱালীহালক লগ পাবলৈহে মন গৈছে অ, ছোৱালীজনীৰ নাম কিনো? তৰা। তৰাজনীক এবাৰ লগ পাব লাগিব, বুজিছ? তোমাক বিচাৰি ঘূৰি ফুৰিছোঁ, তুমি আছাহি ছাৰৰ ওচৰত, ক'ত লগ পাওঁ? কোন ছাৰ? ভগৱান! মই গাটো ধুই চাকি গছলা বোলে আহিলোঁ। ছাৰপ্ৰাইজৰ বিষয়ে কিবা কৈছে নেকি? সেইবোৰ গম পাই থাকিবা। অঁ গম পাম বাৰু, তই আহিলি যেতিয়া সেৱা এটা কৰকচোন। গা ধুৱাই নাই নহয়, লেতেৰা কৰবাৰ, গাটো ধুই আহিব নোৱাৰ ৰাতিপুৱাই, যা আহিলি যেতিয়া ইয়াৰ পৰাই সেৱা এটা কৰ। হেল্ল' কৃষ্ণ, মানে ভগৱানে সুমতি দিয়ক আৰু দেই। এই মই অলপ চন্দ্ৰপুৰৰ পৰা আহোঁ দেই। ৰাতিপুৱাই পুৱাই চন্দ্ৰপুৰলৈ কেলেও? ৰাতিপুৱাই মানে কেলে, উৎসৱৰ দিনা প্ৰসাদ খাবলৈ পাত নালাগিব জানো? অ' তাত তাৰমানে কলপাত বহুত পায়। কলপাত নহয়, পদুম পাত। পদুম পাত? তাত কিবা বিল আছে নেকি? হে, বিল চিল না, তাৰ মানে মানুহখিনিয়ে পদুম পাত আৰু পদুম ফুল আনি দিব পাৰে, সেইকাৰণে দেউতাই পঠিয়াইছে, সেইদিনা পদুম পাত 300 মান দিব পাৰিব নেকি? মই মানে আজিয়ে অৰ্ডাৰটো দি থৈ আহিব লাগে আৰু। বা, সকলো উঠি পৰি লাগিছে নে? বল কিবা এটা খাই লগে বল। এতিয়া আৰু খোৱা বোৱাৰ কথা নাই, মেইন হ'ল কাম, কামটো হৈ যাব লাগে। আইছো। আৰু শুনচোন শুন, তই যে গুলিটো যোৱা দি গলি, আকৌ গুলিটো অহা দি আহিবি দেই, তাত আড্ডা মাৰি নাথাকিবি। এতিয়া আৰু কথা পাতি সময় নষ্ট নকৰো, কামটোহে মেইন। বাহ, সকলোৰে জো সাংঘাটিক হা। বল ব্ৰেকফাষ্ট ৰেডি কৰোগে বল। হেল্ল', কোনে ক'লে? বৰুৱা, প্ৰতাপ বৰুৱা, মাজুলীৰ পৰা কৈছে। অঁ কওকচোন কওক। হয় হয়, অঁ খৰা পূৰা চলি আছে। ভাল বাৰু, ভাল বাৰু। অঁ অঁ, আমাৰ প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ বুলিয়ে ক'ব পাৰি। অঁ হয়, কি ক'লে? কিমান মানুহ আহিব? 35 জনমান হ'ব। অঁ হ'ব দিয়ক, আপোনালোকে চিন্তা নকৰিব, আমি থকা মেলা খোৱা বোৱা সকলো ব্যৱস্থা কৰি দিম। অঁ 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 অঁ, মই এডভান্স এইকেইদিনতে পঠাই আছোঁ। হে, আপোনালোকতো আহিবই লাগিব, আৰু আপোনালোকৰো খৰচ এটা আছে দিয়কচোন। হয় হয় হয়, অঁ অঁ অঁ, হ'ব দিয়ক, হ'ব দিয়ক, হ'ব দিয়ক। হেল্ল' বৰুৱা, অঁ অঁ অঁ, কিবা অঁ ক'ব ধৰিছিল নহয়। কি ক'লে? সত্ৰাধিকাৰ প্ৰভু আহিব নেকি? উহ ভগৱান, কি পৰম সৌভাগ্য আমাৰ! অঁ হয় হয়, অঁ নাই নাই, আমি তেখেত আহিব বুলিয়েই ব্যৱস্থা কৰিম। হ'ব, অঁ হ'ব দিয়ক, হ'ব দিয়ক, থৈছোঁ। হয় হয়, হেৰা হেৰা, ক'ত আছে জানো এইজনী? হেৰা, শুনিছানে? কি হ'ল, ইমান মচিয়া মাৰি আছে যে, কি হ'ল?
ইমান ফুটি আছে যে বিরাট ভাল খবর এটা আছে হে মাজুলীৰ পৰা প্ৰতাপ বৰুৱাই ফোন কৰিছিল আখৰা বোলে ভালেই চলি আছে দলটোত 30-35 জনমান মানুহ আহিব অ ঠিকে আছে খবৰটো দিছে সেইখিনি লোকে ঠিকেই আছিল বাকী দুখৰ শুনা এ বাকী দুখৰ আকৌ কিনো শুনিলে তুমি আচৰিত হবা সত্ৰাধিকাৰ প্ৰভু আহিব বোলে কি কলে সঁচাকৈনে এতিয়া লোকেতো সঁচাই অ এই সত্ৰাধিকাৰ প্ৰভু আহিলে মানুহবোৰৰ দায়িত্বও বাঢ়িব তাকেইতো প্ৰভুক ভালদৰে থকা মেলা খোৱা বোৱা সেৱা শুশ্ৰূষা কৰিব লাগিব নহয় তাকেইতো তাতে মহানগৰী মানুহে তেখেতৰ প্ৰতি লোৱা যত্ন আদিও ভালকে জানিব লাগিব নহয় তেৰা যদি আহে আমাৰ কাৰণে সৌভাগ্যৰ কথা দিয়াচোন মানুহ আৰু ভিৰ বাঢ়িব সকলোৱে প্ৰভুৰ ঈশ্বৰক চাবলৈ আহিব নহয় ভালেই হ'ব প্ৰথম বাৰলৈ ভাওনাখন পাতি সত্ৰাধিকাৰ প্ৰভু আহিব যেতিয়া মানুহখিনিয়েও যে কিবা এটা ভাল কাম কৰিলে মনত ৰাখিব পাৰিব ভাওনাত কিন্তু মানুহ হ'ব দেই এ নহ'ব কেলে ওচৰ পাজৰ মানুহবোৰে ভাওনা দেখাই নাই গতিকে মানুহবোৰে ভাওনা চাবলৈ আশা কৰি আছে সেইমতে আকৌ টকা পইচাৰো সংগ্ৰহ হৈছে নহয় ভাওনা বুলি কোৱাৰ লগে লগে মানুহে মুক্ত হস্তে দান দিবলৈ আৰম্ভ কৰে আৰু দেখিলো পুলিচকো এটা ইনফৰ্মেশ্যন দিব লাগিব কাকুতিৰ লগত এই বিষয়ে ভালকৈ এবাৰ আলোচনা কৰিব লাগিব ভাওনা ভাওনাই আপুনি মোৰ বিষয়ে পিঠি দিলে কিয় এইষাৰ কথা মানে মই সদায় কওঁ কওঁ বুলি ভাবি থাকো বুজিছা কথাৰ ফাকত মানে মই কবলৈ সুবিধাই নাপাওঁ হেৰা বিৰাট শুৱনি দেখিছে মানে বিৰাট শুৱনি শুৱনি ভাৱ এটা আহিছে সদ্যহতে মোক কেইটামান বস্তু বজাৰ কৰি দিব লাগে এ মোৰ তাৰমানে হাইহিল পিন্ধি খোজকঢ়া অভ্যাস মোৰ নাই গতিকে হাইহিল কেইযোৰমান কিনি আনি মই ভাবিছো ঘৰতে মই খোজকঢ়া প্ৰেক্টিচ কৰিম আৰু এই চুটি চুটি হাফ পেণ্ট কেইটামান কিনি আনি সেইকেইটা পিন্ধি মই ঘৰতে ইফালে সিফালে খোজ খাই ঘূৰি ফুৰিম এটা কাম কৰিবাহে বৰ্মনীৰ লগত তুমি বজাৰলৈ গৈ কি কি লাগে বজাৰ কৰি লৈ আহিবা অ' আৰু এটা কাম কৰিব পাৰা দেখোন ৰাতি সেই কটা কটা হাফ পেণ্ট যে পিন্ধো তাৰে এটা পিন্ধি লৈ দেখোন তুমি ঘৰতে প্ৰেক্টিচ কৰিব পাৰা তাৰমানে মোক সময় দিবলৈ আপোনাৰ সময় নাই দিম কিয় নিদিম ভাওনাৰ প্ৰস্তুতিৰ মাজে মাজে তোমাৰ কামখিনিও কৰি গৈ থাকিম নহয় ঠিক আছে মই তেতিয়াহ'লে বৰ্মনীক ফোন কৰোঁ আমি দুয়ো বজাৰ পাওঁ অঁ যোৱা মই এপাক কাকতিৰ ঘৰ পাওঁ অঁ এই শুনক আপুনি মিষ্টাৰ কাকতি ঘৰলৈ গ'লে মিছেছ কাকতি আগত কিন্তু মই যে এই বিশ্ব সুন্দৰী প্ৰতিযোগিতাত জইন কৰিবলৈ ওলাইছো এই বিষয়ে ঘূণাক খয়েও নক'ব নোকোৱাই ভাল হ'ব তেওঁ যিহে মাইকী মানুহ অভাৰটেক কৰি গুচি যাব আৰু তেওঁ যদি জইন কৰিব লাগে বিপদ তোমাৰহে হ'ব নকওঁ বুজিছা এইবোৰ কথা ভুলতো নকওঁ মই আহোঁ যাওক নক'ব খালি মই মিছেছ বৰ্মনীক ফোনটো কৰিলোঁ হেল্ল' মিছেছ বৰ্মনী এই বৰাণী সাংঘাতিক বস্তু শুনিছা না মই কি কৈছো প্ৰভু ঈশ্বৰ আহিলে কিন্তু আমাৰ ঘৰত থাকিব আমাৰ ঘৰত নহ'লে বেলেগ ক'ৰবাত ৰখাৰ ব্যৱস্থা কৰিব বৰাণী ঘৰত নহয় কিন্তু ইতিমধ্যে চাগে বৰাণীয়ে নিজৰ ঘৰত ৰাখিম বুলি ভাবিলে নহ'ব কিন্তু সেইটো মই কৈ দিলো আচ্ছা মই তোক এটা কথা কওঁ তই এইহেন মহানগৰীত তই ক'ত গদা বিচৰি পাবি আই গদা বিচৰি পাব লাগে আলি তই গাঁৱত যাব লাগব তেতিয়া সেই গদা পাবি Powered by শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন Co-powered by Anmol Butterback অতিৰিক্ত মাখনেৰে ভৰপূৰ আগবঢ়াইছে সুপাৰ ভেজমল 33 কেচ কালা সুৰক্ষিত কালে মেৰে বাল ভেজমল নে কিয়া কমাল আমুল দ্য টেষ্ট অফ ইণ্ডিয়া বিমল আহে আহে কিশোৰৰ দম বিবেল চো কিচমিচ মেলেটেলো অটল অটো গুড নাইট ফাস্ট গার্ড পড়াইছে ধ্যান হটানে ওয়ালে মচ্ছরো কো করে ফটক সে ফুর নেরোলেক সুরক্ষা চকি অর নথিং ওয়াইলস্টোন কোড টিভিএস এক্সএল 100 আইডিয়া 4G প্রেস দিস প্রেসার কুকার এয়ারটেল ইন্ডিয়াস ফার্স্ট ওপেন নেটওয়ার্ক হিমালয় ময়শ্চারাইজিং অ্যালোভেরা ফেস ওয়াশ বিগ বাজার মুথুট ফাইন্যান্স টিভিএস আপাচি আরটিআর এভরিডে মশলা ফিউশন সানফ্রেশ ডেয়ারি হোয়াইটনার সাইকেল পিওর আগরবাতি আর নিহার জেসমিন হেৰি কিনো লিখি আছা বাৰু এই এপ্লিকেশ্যনখনৰ দুখন ড্ৰাফ্ট বনাই আছো ৰবা কি এপ্লিকেশ্যন এখন দিব লাগিব থানাত এখন দিব লাগিব এই নিউজ চেনেলত
আপোনালোকে সকলো সিদ্ধান্ত বাৰু ললে কিন্তু এটা সিদ্ধান্ত ভুল কৰিলে নহয় কি সিদ্ধান্ত আপোনালোকে যে মাজুলীৰ পৰা ভাওনা আনিব খুজিছে তাৰ পৰা নানি ইয়াৰে লোকেল মানুহখিনি মানে যিখিনি শিল্পী ইয়াতে আছে তেওঁলোকে কৰিব পাৰিলেহেঁতেন কথাটো মই নভবা নহয় ভাবিছিলোঁ কিন্তু নহলগৈ হে কিয় নহল কওকচোন ইয়াতে ভাওনাৰ বিষয়ে নজনা মানুহ বহুত আছে আৰু জনা মানুহো বহুত আছে যিবোৰে নাজানে তেওঁলোকে জনাখিনিৰ পৰা শিকিব পাৰিলেহেঁতেন শিকিবলৈ কিমান আগ্ৰহ কৰি থাকে মানুহে এইটো এটা সুযোগ হ'লহেঁতেন বাহ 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 আৰা কি উচ্চ খাপৰ কথা কৈছা হে তোমাৰ কথাখিনি গ্ৰহণযোগ্য কিন্তু কথা হ'ল কি এখন ভাওনাৰ মূল হ'ল গায়ন বায়ন গায়ন বায়নৰ কথা ভাবি আমি পিছ হুকি আহিলো এ বায়নৰ কাৰণে কেলে চিন্তা কৰিব লাগে আজিকালি সত্ৰত বায়ন নাই নহয় দুই এজনহে আছে বেছিভাগেই দেখোন মহানগৰীত স্কুল খুলি পেলাই বহি আছে কোনোবাজনক মাতি দিলে হ'লহেঁতেন হ'ব কিন্তু তথাপিও বৰাই সুনচালিল দিলীপ কুমাৰ শৰ্মা বৰবায়নৰ লগত কথা পাতি থৈ দিছে কিবা কাৰণত যদি মাজুলীৰ ভাওনাখন আহিব নোৱাৰে তেতিয়া আমিয়ে মিলি সেইখন কৰিব লাগিব নহ'লে বৰ বেয়া কথা হ'ব হে কিয় ভাওনাখন নোহোৱাৰো কথা আছে নেকি ধেত তেৰিকা ভাওনাখন হ'বই কিবা কাৰণত নহ'লে তেতিয়া হ'লেহে অ বৰা দেউ কওক হা হয় নেকি পূৰ্ণনামে আখৰা চলি আছে ভেৰি গুড অ এই মানুহ কিমান বুলি ক'লে 30-35 আচ্ছা হা কি কয় হে সত্ৰাধিকাৰ প্ৰভু আহিব আরে আপনি বটলা মারা নাই তো হয় নাকি বাহ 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 আমার কি পরম সৌভাগ্য তেখেত আহিব শুনক মই থানার কাগজখন আর চ্যানেলর কাগজখন ড্রাফট বনাই আছো অ দি দিম মই দি দিম সময়মতে দি দিম ঠিক আছে আহক ভালে ভালে আহক অ ঠিক আছে হারা শুনছা বড় ভাল খবর হে কি ভাল খবর নো বড়াই ফোন করেছিল যিটো দলে ভাওনা কৰিব সিহঁতে বোলে আখৰা একদম পূৰ্ণদমে কৰি আছে অ' আৰু এটা কথা 30-35 জনমান মানুহ আহিব বোলে 30-35 জন মানুহ আহিব তেওঁলোকৰ খোৱা বোৱা থকা মেলা ব্যৱস্থা একা এভৰিথিং ইজ অ'কে অ' ৰ'বা আটাইতকৈ ভাল খবৰটো শুনা সত্ৰাধিকাৰ প্ৰভু ঈশ্বৰ আহি আছে হেৰি প্ৰভু ঈশ্বৰ আহিব কথা এটা হ'ল নহয় আমাৰ ইয়ালে প্ৰভু ঈশ্বৰ আহিলে ক'ত ৰাখিব কিবা এটা কৰিব লাগিব নহ'লে এটা কাম কৰক আমাৰ এই সোঁফালৰ ৰুমটো যে সেইটো ডাঙৰ আৰু আছুতীয়াও সেইটোকে আপুনি ৰং চং দি ঠিক কৰক তাতে থাকিব পাৰিব প্ৰভু ঈশ্বৰ আৰু বাহিৰৰ চোৰাঘৰতে ৰাইজক দেখা কৰিব আৰু জিৰণি ল'ব হ'ব দিয়া এই বিষয়ে বৰাৰ লগতো কথাখিনি পাতি ল'ম অঁ হ'ব চাব কিন্তু দেই এই বৰাণী সাংঘাতিক বস্তু শুনিছেনে মই কি কৈছোঁ প্ৰভু ঈশ্বৰ আহিলে কিন্তু আমাৰ ঘৰত থাকিব আমাৰ ঘৰত নহ'লে বেলেগ ক'ৰবাত ৰখাৰ ব্যৱস্থা কৰিব বৰাণীৰ ঘৰত নহয় কিন্তু ইতিমধ্যে চাগে বৰাণীয়ে নিজৰ ঘৰত ৰাখিম বুলি ভাবিলে নহ'ব কিন্তু সেইটো মই কৈ দিলো ধমকি দিছা হে হ'ব দিয়া কিবা এটা কৰিব লাগিব অ আৰু এটা কথা মই অকণমান ওলাই যাম তুমি এটা কাম কৰিবা আমাৰ এই মুনক নাকামা নহয় ছোৱালী মুনক অকণমান ফুৰাই লৈ আহিবা এইকেইদিন তাই ঘৰৰ ভিতৰতে সোমাই আছে ব'ৰ হৈ গৈছে চাগে ফুৰাই আনিলে অলপ মনটো ভাল লাগিব হয় নাই আফটাৰঅল গাভৰু ছোৱালী ঠিকে আছে আমি দুজনী অলপ ওলাই যাম এতিয়া হ'ব পৰ্বতত কণী বিশ্লেষণ কথা হৈছি কাছৰ কণী যে বিচাৰে আচ্ছা মই তোক এটা কথা কওঁ তই এইহেন মহানগৰীত তই কত গদা বিচাৰিবা বিয়াই গদা বিচি পাব লাগে আলি তই গাঁৱত যাব লাগব তেতিয়া সেই গদা পাবি তোৰ মাথাটোত একো নাই হাতী মোৰ না হাতী মোৰ নহয় পুলিচ খাই দেউ ভীমৰ গদা এডাল এই দুখতে ক'ৰবাত আছে ঐ তোক কোনে ক'লাকে ইয়াতে ভীমৰ গদা থাকা বুলি কোনে কোৱা নাই মই দেখিছো গদাটো কি খোজকাঢ়ি যাব পাৰে নেকি তোৰ মাথাটোত একো নাই অ পুলিচ খাই দেউ আচল কথাটো শুনকচোন চেল বেলে নাথাকিবচোন শুনক আজি কেইদিনমান আগতে ঘৰৰ বস্তু বাহিনী লৈ ভীমৰ গদা এডাল এই ঠেলালা এজনে এই ইয়াত লৈ অনা মই দেখিছোঁ খুব সম্ভৱ কোনোবা ভাগ সলনি কৰি
এই দুখ ঠাইতে আহিছে। মই নিশ্চিত যে এইখিনি ঠাইতে ভীমৰ কথাডাল আছে। কথাৰ গুৰি কবা। আচ্ছা, এইটো এৰিয়াততো নভাও পাৰে। আচ্ছা, তোৰ দায়িত্বটো মই ল'লোঁ। যিহেতু মই এইটো এৰিয়াৰ লোকেল আৰু মই ইনভেষ্টিগেশ্যনটো কৰিম, তোৰ যদি সাধাৰণ এই মই গদাটো উলিয়াই দিব নোৱাৰো, এই ডাঙৰ বস্তু হৰিলে মই কৰবাই উলিয়াই দিম। আচ্ছা, এতিয়াহ'লে অপাৰেশ্যন আৰম্ভ কৰি যাওঁ। বল। Yes, sir. Let's go. নাই নাই, আমি দুইজনে এই দোকানখনতে বহো। ইয়াৰ বাহিৰেনো আৰু কি বাট আছে? কথাটো বয়া নহয়। আচ্ছা, তোক মই কৈছিলো না গদা বিচি দিম বুলি। আৰা, আজি অলপ দিন আগতে কোনোবা ভাড়া বিচৰা মানুহ ঠেলাত বস্তু লৈ যোৱা তুমি দেখিছ নেকি? হা, অন্যকতো তেনেকৈ দেখা নাই। আৰু এইখিনিতো তেনেকুৱা ভাড়া ঘৰ নাই। আমিও ইয়াত নতুনকৈহে আহিছোঁ। হে, তোমালোকে তোমালোকৰ বস্তুবিলাক ঠেলাখনত লৈ আনিছিলা নি? আনিছিলোঁ। তোনাই কিটা বৰ ডাঙৰ ঘটনা কৰি দিলা নহয়। এ, তোনাই ঠেলাখনৰ লগত গদা এটা আনিছিলা নেকি? হয়। হে, এতিয়া আছেনে বাৰু? আছে। ও পুলিচ কাইদেউ, এতিয়াহে উশাহ আহিছে পাই। ঐ হাতীমুৰা, দেখলি কণ্টাকোতে অকে হৈ গ'ল, মোৰ এৰিয়াৰ বস্তু নল'ব। আচ্ছা, তোমাৰ নাম কি? হা, বলাই শইকীয়া। আৰু তোমাৰ? বগীতৰা। তোনাই দুই কি? এমৰ পত্নী। মাহা কচোন, তোনাৰ দুটাক মই মানছো দা। মানুহ কিমান দামী দামী বস্তু লৈ ঘূৰি ফুৰে, আৰু তোনাই সেই সাধাৰণ ভীমৰ গদাটো লৈ ঘূৰিছ। অ, সেইডাল ভীমৰ গদা নহয় নহয়, কৰ্ণৰ গদাহে। আৰু কি হাতীমুৰা, অ সেইডাল বোলে ভীমৰ গদা নহয় কৰ্ণৰে। অ পুলিচ কাইদেউ, একো নহয় পাই, মহানগৰীৰ মানুহে কিডাল চিনি পাব সেইডাল ভীমৰ নে কৰ্ণৰে? কথাটো হৈ ৰ, যাওকচোন তুমি গদাডাল লৈ আহা। যাওকচোন গদাডাল লৈ আহক। আচ্ছা, তোমাৰ বিজনেছ এটোই নে আৰু বেলেগ কিবা কৰা? নাই নাই, আমি দুইজনে এই দোকানখনতে বহো। ইয়াৰ বাহিৰেনো আৰু কি বাট আছে? কথাটো বয়া নহয়। আচ্ছা, তোক মই কৈছিলো না গদা বিচি দিম বুলি। কলিতা পুলিচ হয়, কলিতা পুলিচৰ ইনভেষ্টিগেশ্যন কেইটাও ফেল নাম ৰে। প্ৰথমতে চাকচেছ হলো নে নাই? দে, হয়নে তো? অ কাইদেউ, এপাক ঘূৰাই চাওঁ নি? দে ঘূৰাই চাওঁ। আমি দুইজন একেখন গাঁৱৰে আছিলো আৰু ভাওনাৰ নাম জনা এক্টৰ এক্ট্ৰেছ আছিলো। এনেকৈ আমি দুয়ো দুয়ে ভাও কৰি কৰি ভাল পাই পেলালো। আমাৰ ঘৰত মা দেউতাক বিয়া কথাটো জনালো, ককাদেৱে ঘূ আপত্তি কৰিলে। তিনি বছৰ আগৰ সেই ভাওনাখনৰ নাম সেইবাবে ৰুক্মিণী হৰণ আছিলে। মই কৃষ্ণ, এওঁ ৰুক্মিণী। সেই একেদৰে বাস্তৱৰ চৰিত্ৰ আহি ভাওনাত সোমাল, ককাইদেউ হ'ল ৰুক্মবীৰ। ৰুক্মবীৰে ৰুক্মিণীক শ্ৰীকৃষ্ণলৈ বিয়া নিদি শিশুপাললৈ বিয়া ঠিক কৰিলে, আৰু সেই কথা শ্ৰীকৃষ্ণই গম পাই ৰুক্মিণীক হৰণ কৰি লৈ গ'ল। আৰু সেই অভিনয় বাস্তৱত এৰি থৈ আহি আমি দুটা পলাই আহিলোঁ। আহোঁতে লগত একো লৈ আহিব নোৱাৰিলোঁ, এই কৰ্ণৰ গদাডালকে লৈ আহিলোঁ। গাঁৱত আমাৰ দুয়ো ঘৰকে এঘৰীয়া কৰিলে। গম পালোঁ, তোক গম পালোঁ, গাঁৱৰ মানুহ ক্ষমা কাৰণে তহঁত দুটাই পলাই আহিছে। শেষত ছাৰ, আমি এই দোকানখনকে দি কিবাকে চলি আছোঁ। চা, গদাডাল কেলে লাগেনো? ভাদ সংক্ৰান্তিত আমাৰ এখন ভাওনা আছে, তাত মই ভীম অভিনয় কৰিছোঁ, সেইকাৰণে গদাডাল লাগে পাই। ভাল কথা, আজি তিনি বছৰে এই গদাডালত মকৰা জালে ধৰি আছিলে, আৰু আমাৰ অভিনয়টো মামৰে ধৰিলে। আমি অভিনয়ত ওলাব নাপালেও এই গদাডাল ভাওনাত ওলালে বৰ আনন্দ পাম। ছাৰ, গদাডাল কিন্তু ঘূৰাই দিব দেই। তেৰি, তুমি একো চিন্তা নকৰিবা, ই নেদলো গদাডাল মই দি থৈ যাম। মই তোমালোকক ভাওনালৈ মাতিম, কিন্তু তোমালোক আহিব লাগিব, চাব মোৰ বীৰত্ব। তামাম পালে ভাওনাত ভীম হৈ, আমি আহোঁ যাব। ঐ, এটোৰ মানে মতাটোতকৈ মাইকীটোৰে ফটফটনি, মতাটোৰ কাম না আকো, বুৰ্বক মানুহ। অ কাইদেউ, মই অনুভৱ কণ কৰিছোঁ। সৰ্বজন আমাৰ বচন, ভাড়া ঘৰৰ কিছু কথা শুনা বিৱৰণ, কৃষ্ণ
বাই শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন কো পাৱাৰ্ড বাই আনমোল বাটাৰ বেক অতিৰিক্ত মাখনেৰে ভৰপূৰ আগবঢ়ালে সুপাৰ ভেজমল 33 কেছ কালা সুৰক্ষিত কালে মেৰে বাল ভেজমল নে কিয়া কামাল আমুল দ্য টেষ্ট অফ ইণ্ডিয়া বিমল আহে আহে কিশোৰৰ দম বিবেলছো কিচমিচ মেলেটেলো অটল অটো গুড নাইট ফাস্ট কার্ড কড়াই সে ধ্যান হটানে ওয়ালে মচ্ছরোঁ কো করে ফটক সে ফুর নেরোলেক সুরক্ষা চকি অর নথিং ওয়াইল্ডস্টোন কোট টিভিএস এক্সএল 100 আইডিয়া 4G প্রেস্টিজ প্রেসার কুকার এয়ারটেল ইন্ডিয়াস ফার্স্ট ওপেন নেটওয়ার্ক হিমালয় ময়শ্চারাইজিং অ্যালোভেরা ফেস ওয়াশ বিগ বাজার মুথুট ফাইন্যান্স টিভিএস আপাচি আরটিআর এভরিডে মশলা ফিউশন সানফ্রেশ ডেয়ারি হোয়াইটনার সাইকেল পিওর আগরবাতি আর নিহার জেসমিন